এটি অকণমানি দেখিলেই মৰম লগা কণমানিটিৰ ফুটানো ফুটা মাত। বয়স মাত্ৰ দুবছৰ আঠ মাহ, কিন্তু কণমানিটি যেন বিশ্বকোষৰ জৈৱিক সংস্কৰণ। বিভিন্ন তথ্য অনৰ্গল কৈ যাব পাৰে, অসম তথা দেশৰ বিভিন্ন তথ্য সম্পৰ্কীয় প্ৰশ্নৰ উত্তৰ দিবলৈ এটা ছেকেণ্ডৰো প্ৰয়োজন নহয়। শিৱসাগৰৰ খনামুখ দীঘলীজানৰ এই কণমানিটিৰ নাম তুষাৰ শইকীয়া। মাত্ৰ আঢ়ৈ বছৰ বয়সতে প্ৰখৰ স্মৃতিশক্তিৰ পৰিচয় দিছে তুষাৰে, আৰু সেইবাবে অঞ্চলটোত চৰ্চিত হৈ পৰিছে তুষাৰ। পাঁচশৰো অধিক হ'ব যিকে জানে। মই খুব কম সময়, যেনিবা এবছৰ বয়সৰ পৰা যেতিয়া মাত ফুটিছিলে, এটা দুটাকৈ প্ৰায়বোৰ কথা মানে সৰু সৰু যিবোৰ জানে, যেনিবা জানিব পাৰিব, তেনেকৈ শিকাই। তাৰপিছত আপোনাৰ ভাৰতৰ ৰাজ্য, তাৰপিছত তাৰ ৰাজধানীবোৰ ক'ব পাৰে, তাৰপিছত জিলা সদৰ ঠাই জানে, শংকৰদেৱৰ পৰা ধৰি মহাপুৰুষৰ পৰা ধৰি তেওঁলোকৰ পৰা ধৰি সকলোবোৰ তেওঁ ক'ব পাৰে। অজয় শইকীয়া আৰু নৰ্মদা ঠেঙালৰ সন্তান তুষাৰে নিমিষতে কৈ দিব পাৰে ৰাজ্যৰ পৰা আৰম্ভ কৰি বিশ্বৰ বিভিন্ন তথ্য, যাৰ বাবে তুষাৰক কোনোৱে আখ্যা দিছে স্মাৰ্ট বয়, কোনোৱে দিছে গুগল বয়। প্ৰখৰ স্মৃতিশক্তিৰ উমান পাই তুষাৰৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে আছাম বুক অৱ ৰেকৰ্ডছ আৰু নেশ্যনেল বুক অৱ ৰেকৰ্ডছত। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।